তিনিজোৰা কাৰ্যসূচীৰে জিলাৰ প্ৰশাসনৰ উদ্যোগত ফাউণ্ডেশ্যন ডে আমি উদযাপন কৰি আছোঁ লগতে স্থানীয় বিধায়ক বিভিন্নজন ব্যক্তিও তেখেতসকলো বহুখিনি কাৰ্যসূচী আছিলে এই গোটেই কাৰ্যসূচীখিনিতে আমি নোৱাৰিলোঁ কিছু কিছু কাৰ্যসূচীত আজি আমি অংশগ্ৰহণ কৰি খুবেই ভাল লাগিছে যে সাত বছৰৰ ভিতৰত মাজুলীৰ যিটো প্ৰশাসনিক ব্যৱস্থা লগতে মাজুলীৰ উন্নয়ন এই গোটেই বস্তুখিনি আমি জনসাধাৰণৰ মাজত এটা চৰ্চা কৰিছোঁ আৰু নিজেও ভাল লাগিছে যে কম দিনৰ ভিতৰতে আজি প্ৰশাসন ব্যৱস্থাটো বিভিন্ন বিভাগ আজি মাজুলীয়ে পাবৰ কাৰণে সক্ষম হৈছে গতিকে আমি বিভিন্ন জিলা দেখিছোঁ যে ইমান কম দিনৰ ভিতৰতে ইমান আগুৱাই যোৱাটো বেলেগ জিলাবিলাকত আমি দেখা নাই যি নহওক আৰু বাকী আছে সেইখিনি কৰিবৰ কাৰণেও আমি প্ৰয়াস কৰিম আৰু অন্যহাতেদি আমাৰ জিলাখনৰ যিখিনি চৰকাৰী আঁচনি ইনডেক্সবিলাক খুব ভাল যেনেকে পি এম কিষাণ আজি অসমৰ কোনো এখন জিলাই 100% আধাৰ লিংকেজ কৰি সকলো ব্যক্তিক টকা দিব পৰাকৈ ই কে ৱাই চি কৰা এইটো কোনো এখন জিলাই আজিৰ দিনটোত 30-40% ওপৰত যাব পৰা নাই তেনেস্থলত আজি মাজুলী জিলাখনে 100% কৰিছে বৃদ্ধ পেঞ্চন 100% কৰিছে ৰেচন কাৰ্ড 100% কৰিছে আৰু ভোটাৰ লিষ্টৰ কাম 82% কৰিছে অংগনবাদী চেণ্টাৰৰ শিশুটোৰ আধাৰ কাৰ্ড 100% আজি ইয়াত কৰিবৰ কাৰণে সক্ষম হৈছে যাৰ কাৰণে মাজুলীৰ এটাও আঁচনি ইয়াতে হেম্পাৰ নহ'ব বৰঞ্চ ৰাইজে ইয়াৰ পৰা আৰু অধিক বেনিফিট পোৱাৰে সম্ভাৱনাটো আছে গতিকে এনেকুৱা ইনডেক্সখিনিও আমি আজি চাইছোঁ পৰ্যালোচনা কৰিছোঁ আৰু ভাল হৈছে যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নতুন প্ৰযুক্তিৰে আমাৰ জনসাধাৰণক আৰু উপকৃত কৰিব মই এটা এক্সাম্পল দিব বিচাৰিছোঁ যে আজি 21,000 বগাচ ৰেচন কাৰ্ড আজি মাজুলীয়ে ডিটেক্ট কৰিলে গতিকে 21,000 ৰেচন কাৰ্ড আজিৰ দিনটোত মাজুলী দিয়াৰ পিছত মই ভাবোঁ এজনো ৰেচন কাৰ্ড নোপোৱা ব্যক্তি মাজুলীত আৰু নাথাকিব গতিকে প্ৰযুক্তিবিদ্যাৰে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ায়ো যিধৰণে মাজুলীক বা অসমখনক হাঙুৰিব বিচাৰিছে এই ব্যৱস্থায়ো ৰাইজক যথেষ্ট উপকৃত কৰিছে মাজুলীলৈ তেখেতে কমলাবাৰী আৰু যোৰহাটৰ দলঙৰ কাম খুব খৰতকীয়াকৈ আৰম্ভ কৰাৰ কাৰণে প্ৰয়াস কৰিছে দুই এদিনতে আহি চেলেক ঢুনাগুৰিটো আমি আৰম্ভ কৰিম আৰু আমি আশা ৰাখিছোঁ যে লোহিত খাবলৈ ওপৰতো মাটিৰ এই 2-3 মাহৰ ভিতৰতে যদি এলাইনমেণ্টটো ঠিক কৰিব পাৰোঁ তেতিয়াহ'লে এই কামটো হ'ব আৰু আমি এটা কথা সদায় কৈ আহিছিলোঁ যে ডিমৌৰ পৰা ঢকুৱাখানা মাজুলী জোনাই হৈ আমি বিহপুৰীয়ালৈ যোৱা ৰাস্তাসহ দলঙৰ এতিয়া ৰাস্তাৰ কাম প্ৰতিটো স্তৰতে চলিছে ঢকুৱাখানাত প্ৰায় মাটিৰ কাম শেষ হ'বলৈ হৈছে ধেমাজিত মাটিৰ কাম হ'বলৈ শেষ হৈছে জোনাইটো গোটেই কামবিলাক আৰম্ভ হৈছে গতিকে আমি আশা ৰাখিছোঁ যে মাৰ্চৰ ভিতৰতে ৰাইজক যদি এই ৰাস্তাটো উপহাৰ দিব পাৰোঁ মাজুলীবাসী ৰাইজে খুব কম সময়ৰ ভিতৰতে তেওঁলোকে ডিব্ৰুগড়লৈকে গৈ শিক্ষাৰ ক্ষেত্ৰত বা মেডিকেলৰ ক্ষেত্ৰত আৰু বেছি তেওঁলোকে সুবিধা ল'ব পাৰিব বা ভাল বজাৰ এখন মাজুলীবাসীৰ লগত সংযোগ হ'ব Bumba. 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 Bum